নমস্কার, ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ চেষ্টা কৰিছো। পিতৃৰ পিস্তলেৰে খেলি থকাৰ অৱস্থাতেই শিশু গুলিবিদ্ধ হৈছে আৰু নগাঁৱত এক অঘটন সংঘটিত হৈছে। নগাঁৱৰ কলিয়াবৰত এই অঘটন সংঘটিত হৈছে। ASI পিতৃ তিলক বৰদলৈ পুত্ৰ মনোজ বৰদলৈ গুলিবিদ্ধ হৈছে আৰু পিতৃৰ যি পিস্তল আছে সেই পিস্তলেৰে খেলি থকাৰ অৱস্থাতেই ভৰিত গুলি লাগিছে 4 বছৰীয়া মনোজ বৰদলৈ। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ লৈ আহিছো ঈশান নিউজৰ দৰ্শকসকলক। নিশা কলিয়াবৰত অঘটন সংঘটিত হৈছে আৰু উলুৱনি আৰক্ষী নিৱেশৰ আৱাসত গুলিবিদ্ধ হৈছে 4 বছৰীয়া শিশু। ASI তিলক বৰদলৈ পুত্ৰ মনোজ বৰদলৈ গুলিবিদ্ধ হৈছে। সোঁভৰিত গুলি লাগি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কণমানিটো আৰু পিতৃৰ পিস্তলেৰে খেলি থাকোঁতে গুলিবিদ্ধ হৈছে শিশুটো। আৰু তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে শিশুটো। আমি পুনৰবাৰ জনাইছো ঈশান নিউজৰ দৰ্শকসকলক এটা উদ্বেগজনক খবৰ। নিশা কলিয়াবৰত অঘটন সংঘটিত হৈছে। উলুৱনি আৰক্ষী নিৱেশৰ আৱাসত গুলিবিদ্ধ হৈছে 4 বছৰীয়া শিশু। ASI তিলক বৰদলৈ পুত্ৰ মনোজ বৰদলৈ গুলিবিদ্ধ হৈছে আৰু সোঁভৰিত গুলি লাগি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কণমানিটো আৰু পিতৃৰ পিস্তলেৰে খেলি থাকোঁতে গুলিবিদ্ধ হৈছে শিশুটো। তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত ইতিমধ্যে চিকিৎসাধীন হৈ আছে শিশুটো। আমি এই মুহূৰ্তত জনাই আছো এক অঘটন সংঘটিত হৈছে। এই মুহূৰ্তত মন্তব্য আহি পৰিছে, মন্তব্য শুনাম। মই ডিউটিৰ পৰা আহিলোঁ, আহি পেলাই মই ৰুমত সোমাইছিলোঁ। জাষ্ট তেনেকুৱাতে হুলস্থুল শুনা পালোঁ। হুলস্থুল শুনা পাই পেলাই মই ৰুমৰ পৰা লোৱাৰলৈকে আহি পেলাই মই চেণ্টি ডিউটি খুলিছোঁ যে কি হৈছে বস্তুটো। তেতিয়া তেখেতে কৈছে যে মানে আপোনাৰ বৰদলৈ ল'ৰাটো ভৰিত গুলি লাগিছে আৰু আমাৰ ASI তিলক বৰদলৈ তেখেতে ল'ৰাটো ভৰিত গুলি লাগিছে বুলি ক'লে আৰু লগে লগে তেখেতে হস্পিটেললৈ লৈ গ'ল। আৰু মই আৰু লগে লগে আপোনাৰ ষ্টাফ লৈ পেলাই মই হস্পিটেললৈ গ'লোঁ। হস্পিটেলত গৈ পেলাই তেখেতে ফাৰ্ষ্ট এইডটো কৰাৰ পিছত TMT-ত ডক্টৰে ফৰৱাৰ্ড কৰিলে। তাৰপৰা TMT-ত মই গ'লোঁ। গৈ পেলাই তেতিয়া জানিব পাৰিলোঁ মানে তিলক বৰদলৈয়ে এই ডিউটিলৈ ওলাইছিলে, নাইট ডিউটি আছিলে তেখেতৰ। আমি এই মুহূৰ্তত জনাই আছো উলুৱনি আৰক্ষী নিৱেশত এই অঘটন সংঘটিত হৈছে। ASI তিলক বৰদলৈ পুত্ৰ মনোজ বৰদলৈ গুলিবিদ্ধ হৈছে। পিতৃৰ পিস্তলেৰে খেলি থাকোঁতেই এই অঘটন সংঘটিত হৈছে। সোঁভৰিত গুলি লাগি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কণমানিটো। ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছো এটা বিগ ব্ৰেকিং নিউজ। নিশা কলিয়াবৰত অঘটন সংঘটিত হৈছে। পিতৃৰ পিস্তলেৰে খেলি থাকোঁতেই অঘটন আৰু তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত ইতিমধ্যে চিকিৎসাধীন হৈ আছে শিশুটো আৰু উলুৱনি আৰক্ষী নিৱেশত এই অঘটন সংঘটিত হৈছে।